অসম টেটৰ আপাৰ প্ৰাইমেৰী ছ'চিয়েল ছায়েন্স বিষয়টোৰ অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰসমূহ আমি আলোচনা কৰি আছোঁ আজিও আমি এই ভিডিঅ'ত আপাৰ প্ৰাইমেৰী ছ'চিয়েল ছাইন্স বিষয়টোৰ পৰা দহটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ আলোচনা কৰিম চ' আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে ধৈৰ্য সহকাৰে মনোযোগেৰে চাই যাব যাতে আপোনালোকে প্ৰতিটো প্ৰশ্ন ভালদৰে বুজিব পাৰে আৰু উত্তৰসমূহ মনত ৰাখি যাব পাৰে ইতিমধ্যে আমি আপাৰ প্ৰাইমেৰী ছ'চিয়েল চাইন্স বিষয়টোৰ পৰা অতি গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰসমূহ ঊনৈছটা খণ্ডত আলোচনা কৰি আহিছোঁ আপোনালোকে যদি আগৰ খণ্ডসমূহ চাব বিচাৰে এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত প্লে'লিষ্ট দিয়া আছে প্লে'লিষ্টত গৈ পেলাই আগৰ খণ্ডসমূহ আপোনালোকে চাই ল'ব পাৰিব আৰু আপোনালোকক মই অনুৰোধ কৰিম আপোনালোকে আগৰ যিকেইটা খণ্ড আমি বনাই আহিছোঁ আপোনালোকে যদি চোৱা নাই নিশ্চয়কৈ চাই ল'ব কিয়নো এই যিকেইটা প্ৰশ্ন আপোনালোকৰ বাবে আগবঢ়াইছোঁ এই প্ৰশ্নবোৰ আপোনালোকৰ বাবে বহুত ইম্পৰ্টেণ্ট হয় আগন্তুক টেট পৰীক্ষাৰ বাবে বহুত ইম্পৰ্টেণ্ট হয় চ' আপোনালোকে এটাও পাৰ্থ স্কিপ নকৰাকৈ প্ৰতিটো পাৰ্ট প্ৰথমৰ পৰা শেষলৈকে ধৈৰ্যৰে আপোনালোকে চাই যাব আৰু প্ৰশ্ন বুজি ল'ব উত্তৰসমূহ আপোনালোকে মনত ৰাখি যাব নিশ্চয়কৈ আপোনালোকৰ উপকাৰ হ'ব এয়া মোৰ দৃঢ় বিশ্বাস আছে চ' এতিয়া আহোঁ আমি আজিৰ ভিডিঅ'টো লৈ ভাৰতবৰ্ষ পৃথিৱীৰ কোনটো গোলাৰ্ধত অৱস্থিত ঠিক আছে সম্পূৰ্ণকৈ উত্তৰ গোলাৰ্ধত নে সম্পূৰ্ণকৈ দক্ষিণ গোলাৰ্ধত নে বেছি অংশ উত্তৰ গোলাৰ্ধত কম অংশ দক্ষিণ গোলাৰ্ধত নে উত্তৰ গোলাৰ্ধ দক্ষিণ গোলাৰ্ধ সমানে বিস্তৃত হৈ আছে চ' শুদ্ধ উত্তৰটো হৈছে অপশ্যন এক সম্পূৰ্ণকৈ উত্তৰ গোলাৰ্ধ অৱস্থিত আপোনালোকে মনত ৰাখিব ভাৰতবৰ্ষ পৃথিৱীৰ সম্পূৰ্ণকৈ উত্তৰ গোলাৰ্ধহে অৱস্থিত নেক্সট প্ৰশ্ন অসম বুৰঞ্জীত কাক বিদ্ৰোহক কাৰ বিদ্ৰোহক দণ্ডুৱা দ্ৰোহ বুলি কোৱা হয় ঠিক আছে ইম্পৰ্টেণ্ট প্ৰশ্ন হয় অসম বুৰঞ্জীত কাৰ বিদ্ৰোহক দণ্ডুৱা দ্ৰোহ বুলি কোৱা হয় শুদ্ধ অপশ্যনটো হৈছে অপশন তিনি হৰদত্ত আৰু বীৰ দত্তৰ বিদ্ৰোহক হৰদত্ত আৰু বীৰদত্তৰ বিদ্ৰোহক দণ্ডুৱোহ বুলি কোৱা হয় নেক্সট প্ৰশ্ন ভূঞা শব্দৰ অৰ্থ কি আপোনালোকে নিশ্চয়কৈ জানে ইয়াৰটো হৈছে অপশ্যন এক মাটিৰ মালিক ভূঞা শব্দৰ অৰ্থ হৈছে মাটিৰ মালিক নেক্সট প্ৰশ্ন অসমৰ পাহাৰীয়া জিলা দুখন হ'ল অসমৰ পাহাৰীয়া জিলা দুখন কাৰ্বি আংলং ডিমা হাচাও কৰিমগঞ্জ হাইলাকান্দি লখিমপুৰ কাছাৰ ধেমাজি ডিব্ৰুগড় শুদ্ধ উত্তৰটো হৈছে আপোনালোকে নিশ্চয়কৈ জানিছে ইয়াৰ উত উত্তৰটো অপশ্যন এক কাৰ্বি আংলং চ' নেক্সট নেক্সট প্ৰশ্ন আলোচনা কৰাৰ আগতে আপোনালোকক এটি সৰু অনুৰোধ কৰোঁ আপোনালোকে যদি এতিয়ালৈকে মোৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে মোৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষত থকা বেলাই কোনটো বাইছিল চিলেক্ট অল কৰি থ'ব যাতে আপোনালোকৰ ওচৰলৈকে ন'টিফিকেশ্যন গৈ থাকে মোৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকে এল পি টেট বা ইউ পি টেটৰ বাবে দৰকাৰী এম চি কিউ প্ৰস্তুত পাই থাকিব বা যিকোনো চৰকাৰী বাবে যিকোনো চৰকাৰী চাকৰিৰ বাবে প্ৰয়োজনীয় আমি কি প্ৰশ্নটো আপোনালোকে পাই থাকিব চ' এতিয়া আহক আমি আকৌ ভিডিঅ'টোৰ মাজলৈ নেক্সট প্ৰশ্নত আপোনালোকে দেখিবলৈ পাইছে বৰ্মন ৰাজবংশৰ প্ৰথমগৰাকী ৰজা কোন বৰ্মন ৰাজবংশৰ প্ৰথমগৰাকী ৰজা আছিলে অপশ্যন তিনি পুষ্যবৰ্মন ঠিক আছে পুষ্যবৰ্মন আছিলে প্ৰথমগৰাকী ৰজা বৰ্মন ৰাজবংশৰ নেক্সট প্ৰশ্ন অসমৰ প্ৰথম তেল শোধনাগাৰটো কি নিশ্চয়কৈ জানে অপশ্যন এক ডিগবৈ ঠিক আছে অসমৰ প্ৰথম তেল শোধনাগাৰ হৈছে ডিগবৈ নেক্সট প্ৰশ্ন আৰু এইটো ভিডিঅ'ৰ শেষৰটো প্ৰশ্ন আপোনালোকে দেখিবলৈ পাইছে অসমত কফি গৱেষণা কেন্দ্ৰ ক'ত আছে ঠিক আছে অপশ্যন শুদ্ধ হৈছে অপশ্যন এক ডিফুট আছে অসমত কফি গৱেষণা কেন্দ্ৰ ডিফুড আছে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে চেনেলটো লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব নেক্সট ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব